হাই এভরিওয়ান, মাইনি ব্লগস আনাতি ব্লগলৈ পুনৰ এবাৰ আকৌ স্বাগতম জনাইছোঁ। আজি সানডে হয় আৰু মই পুনৰ আকৌ এটা নতুন ব্লগ লৈ আহিলোঁ। আজি সানডে যেতিয়া ভাবিলোঁ এটা সুইট ডিশ এটা লৈ আহোঁ আপোনালোকৰ সন্মুখলৈ, আজি আমি বনাম সবৰে ফেভৰেট ৰসমলাই। মোৰ কিন্তু বিৰাটে ফেভৰেট হয়, মোষ্ট প্ৰবেবলি 80% মানুহৰ ৰসমলাইটো ফেভৰেটে হয়। আৰু আজি যোনটো বনাম সেইটো হৈ গ'ল একচুৱেল প্ৰচেছ ৰসমলাই বনোৱা, যোনটো মই আগতেও এটা ৰেচিপি এটা দি থৈছোঁ ৰসমলাই বনোৱা, কিন্তু সেইটো হৈ গৈছে ইনষ্টেণ্ট ৰসমলাই, যোনটো মানে সোনকালে বনাব পাৰি। আৰু সেইটো মই পাউডাৰ গাখীৰ দি বনাইছিলোঁ, কিন্তু আজি যোনটো বনাম সেইটো হৈ গৈছে যোনটো ৰিয়েল প্ৰচেছ হয়, লং প্ৰচেছটো যোনটো। লং প্ৰচেছ ক'বলৈহে কিন্তু সোনকালে বনি ৰেডি হৈ যায়, ষ্টেপকেইটা বিৰাটে ইজি হয়গৈ। তেন্তে বেছি কথা নাপাতি ব'লক ৰেচিপিটোলৈ আগবাঢ়ো। আৰু আজি সম্পূৰ্ণ ব্লগটো চাই থাকিব, শেষত যদি চাই ভাল পায় লাইক এটা কৰিব, শ্বেয়াৰ কৰিব, কিবা থাকিলে মোক কমেণ্টত জনাব। আৰু যদি আপোনালোক মোৰ চেনেলটো নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে ব'লক ৰেচিপিটোলৈ আগবাঢ়ো। আৰু এটা কথা ক'বলৈ পাহৰি গ'লোঁ, আজি ৰসমলাই অকল নিজে বনাই নাখাওঁ, আজি কোনোবা টেষ্ট কৰা মানুহ আছে। আজি মামুবা আহিছে, মামুবা আমাৰ ফেমিলি ফ্ৰেণ্ড হয়, মই আগতে আপোনালোকক দেখাইছোঁ চাগে এবাৰ ব্লগত। তেন্তে এতিয়াই কৈ নিদোঁগৈ, ব'লক ৰেচিপিটো বনাওঁগৈ, টেষ্ট কৰি চাব, দেখাম আপোনালোকক। সম্পূৰ্ণ ব্লগটো আজি চাই থাকক। ৰসমলাই বনাবলৈ প্ৰথম আমি ড্ৰাই ফ্ৰুটছখিনি যোগাৰ কৰি লওঁ। এয়া মই কাজু, এলমণ্ডছ আৰু পিস্তা সৰু সৰুকৈ কুটি লৈছোঁ, একেবাৰে সৰু সৰুকৈ কুটি ল'ব যাতে গাৰ্নিছ কৰিবলৈ হয়। এয়া মই দুইফালে দুটা বাতি গাখীৰ উতলিবলৈ দি থৈছোঁ ভাগ কৰি, কিমান কিমান মই ক'ম আপোনালোকক। এটা বাতি গাখীৰখিনি আমি ৰসমলাই বনাম আৰু এয়া সোঁ ছাইডৰ গাখীৰখিনি আমি ৰবৰিখিনি বনাম। ৰসমলাই বনাবলৈ গাখীৰ বহুত লাগে, ক'বলৈ গ'লেতো ভাল গাখীৰ পূৰা এক লিটাৰকৈ ফুল 2 লিটাৰ লাগে, কিন্তু আজি মোৰ ওচৰত কম আছে, সেইকাৰণে মই যেনে তেনে দুভাগ কৰি লৈছোঁ। এয়া মই এক ছাইডৰ গাখীৰ উতলিলে এয়া আমি ৰসমলাই বলকেইটা বনাম, আৰু সোঁ ছাইডে জোনা গাখীৰ দি থৈছোঁ সেয়া আমি ৰবৰি বনাম, সেইকাৰণে সেইখিনি আমি লাহে লাহে উতলিবলৈ দিম। ফ্লেমটো আমি ল' কৰি থৈ দিছোঁ, কাৰণ সেইটো আমি ডাঠ কৰিব লাগিবগৈ। গাখীৰ উতলিলেই যেতিয়া আমি কেচৰত অকণমান গাখীৰ দি থৈ দিওঁ যাতে কেচৰে নিজৰ ৰংটো এৰি দিয়ে, কাৰণ সেইখিনি আমি পিছত ৰবৰিত দিব লাগিব। উতলা গাখীৰখিনি অলপ ঠাণ্ডা হ'বলৈ দিব, ইমানটো ঠাণ্ডা যাতে আপোনালোকে আঙুলিয়ে চুব পাৰে। আৰু সেই গাখীৰখিনি এতিয়া আমি ফালিম, তাৰ কাৰণে মই লৈছোঁ 2 চামুচ নেমু ৰস আৰু তাতে দি দিছোঁ 2 চামুচ নৰ্মেল পানী। গাখীৰখিনি ফাটিলে আমি পানীখিনি বেলেগ কৰি পেলাম, আৰু তাৰ কাৰণে আমি ছেটআপটো ৰেডি কৰি লওঁ। এয়া মই কণ্টেইনাৰ এটা লৈ লৈছোঁ আৰু এয়া মই কটনৰ কাপোৰ লৈ লৈছোঁ। আপোনালোকে ঘৰত যিকোনো নৰ্মেল কাপোৰ ল'ব পাৰে, কটনৰ ভাল চাফা কাপোৰ ল'ব। আৰু এই ধৰণে তলতে জালনা থকা হেতাখন থৈ দিছোঁ, ইয়াতে এতিয়া আমি ফটা গাখীৰখিনি দি দিম। তাৰ মাজতে পাহৰি নাযাব যোনটো আমি এবাতি গাখীৰ ৰবৰিৰ কাৰণে গেছত দি থৈছোঁ, সেয়া মাজে মাজে লৰাই থাকিব, ল' ফ্লেমতে যাতে সিজি থাকে। এতিয়া ব'লক গাখীৰ ফটাৰ প্ৰচেছটোলৈ আগবাঢ়ো। এয়া নেমু টেঙা পানীটো মই অলপ অলপকৈ দি যাম আৰু এইধৰণে লৰাই যাম। ইয়াত আপোনালোকে নেমু টেঙা ঠাইত 2 চামুচ ভিনেগাৰত 2 চামুচ নৰ্মেল পানী দিও তেনেকৈ বনাব পাৰে। মুঠতে যিয়ে বস্তু ইউজ নকৰে সেই বস্তুটো 2 চামুচ ল'ব আৰু সিমানেই এমাউণ্টত আপোনালোকে নৰ্মেল পানী দি ল'ব আৰু এইধৰণে লাহে লাহে লৰাই দিব। একেবাৰতে গোটেইখিনি দি নিদিব, চাব আপোনালোকে নিজে নিজে ফাটি আহিব গাখীৰখিনি। এয়া চক আমাৰ গাখীৰ ফাটি গ'ল। এতিয়া আমি ফটা গাখীৰখিনি কাপোৰত দি দিম আৰু এইখিনি অকণমান ভাল ধৰণে ধুই ল'ব লাগিব যাতে নেমু টেঙা স্বাদটো গুচি যায়। প্ৰথমে পানীখিনি অকণমান জোৱাই লৈছোঁ, অলপমান চেকি ল'ম, তাৰপিছত এইখিনি আমি ভাল ধৰণে ঠাণ্ডা পানীয়ে ধুই দিম, 2-3 বাৰমান ধুম যাতে গোটেই নেমু টেঙা স্বাদটো একেবাৰে নাথাকে, নহ'লে পিছত ৰসমলাই খাওঁতে নেমু টেঙা স্বাদটো অলপ অলপ থাকি যাব পাৰে।
এয়া লৈ লৈছোঁ ঠাণ্ডা পানী আৰু এইখিনি এতিয়া অলপ ভালধৰণে ধুই ল'ম। মেক্সিমাম দুবাৰমানটো ধুবই পানী দি পেলাই। আপোনালোকে নেমু টেঙা ব্যৱহাৰ কৰক বা ভিনেগাৰ ব্যৱহাৰ কৰক, ধোৱাটো বহুতেই ইম্পৰ্টেণ্ট হয় আৰু সদায় ঠাণ্ডা পানীয়েই ধুব, গৰম পানী কেতিয়াও ব্যৱহাৰ নকৰিব। বলক কেশৰ চাই লওঁ। কেশৰত যে আমি গাখীৰ দি থৈছিলোঁ, কেশৰে নিজৰ ধুনীয়া ৰং এৰিলে। এইখিনি এতিয়া আমাৰ ধুই হৈ গ'ল ভালধৰণে। এতিয়া আমি গোটেইখিনি ভালধৰণে পানীখিনি টুকি ল'ম যাতে পানী গোটেইখিনি যিমান আছে ওলাই যায়। ভালধৰণে ধৰি প্ৰেছ কৰিব। এয়া হৈ গ'ল। এইখিনি এতিয়া আমি বেলেগকে কাঁহী এখনত উলিয়াই ল'লোঁ আৰু এতিয়া হাতেৰে ভালধৰণে এটা মাছাজ দি দিম যেতিয়ালৈকে এইখিনি পুৰা ছফ্ট হৈ নাযায়। চাব গোটেই ছফ্ট হৈ অকণমান হাতত লাগি ধৰিবগৈ। যিমানে ছফ্ট হ'ব সিমানেই ভাল আমাৰ ৰসমলাই হ'ব। পুৰা 5 মিনিটমান ভালধৰণে এটা মাছাজ দি দিব। এয়া দেখিছেনে, ছফ্ট হৈ পুৰা হাতত লাগি ধৰিছেগৈ। ইয়াত দি দিম এতিয়া এচামুচ কৰ্ণফ্লাৱাৰ আৰু গোটেইখিনি আকৌ মিক্স কৰি পেলাম। এয়া আমাৰ ডোটো বনি ৰেডি হৈ গ'ল, বিৰাটে ছফ্ট হৈছে। এতিয়া ইয়াৰ পৰা আমি সৰু সৰু বলছ বনাই পেলাম। দেখিছেনে, সিমান গাখীৰে এইকণহে হ'লগৈ। সেইকাৰণে ৰসমলাইটো কষ্টলি বুলি কয় যে, সেইকাৰণে বহুত গাখীৰ লাগে ইয়াত। এয়া মই এইধৰণে সৰু সৰুকৈ বলছ বনাই পেলাই অকণমান ওপৰৰ পৰা প্ৰেছ কৰি দিম। এইধৰণে গোটেইকেইটা বলছ আমি বনাই ল'ম। এয়া মোৰ বনি ৰেডি হৈ গ'ল। এতিয়া আমি ৰবৰি কাৰণে যে গাখীৰ উতলাই থৈ দিছিলোঁ এফালে, সেয়া অলম'ষ্ট আধা হৈ গ'লগৈ। এতিয়া তাত আমি ড্ৰাই ফ্ৰুটছবোৰ দি দিম। ড্ৰাই ফ্ৰুটছ অলপ অলপ দিছোঁ আৰু অলপ থৈ দিছোঁ পিছত গাৰ্নিছ কৰিবলৈ। এয়া পিষ্টা দি দিছোঁ। আকৌ এইখিনি ল' ফ্লেমতে অলপ দেৰি সিজিবলৈ দিব, এইধৰণে অলপ লৰাই দিব। এতিয়া দি দিম ইয়াত আধা কাপমান চেনি। গোটেইখিনি আকৌ অলপ দেৰি লৰাই পেলাই ল' ফ্লেমতে অলপ সিজিবলৈ দিব যাতে চেনিখিনি গোটেই ডিজল্ভ হৈ যায়। একেবাৰে শেষত আমি দি দিম কেশৰ আৰু বিৰাটেই ধুনীয়া কালাৰ এটা আহি যাব। আপোনালোকে কেশৰ নাই যদি অলপমান লাইট ফুড কালাৰো এড কৰিব পাৰে, কিন্তু কেশৰহে আচল তাৰ টেষ্টটো আহেগৈ। আৰু গোটেইখিনি এতিয়া লৰাই পেলাই আৰু অলপ দেৰিমান সিজিবলৈ দিব। এতিয়া বোলক চাটনি ৰেডি কৰোঁ। এয়া মই 2 গিলাচ পানীত মই 1 কাপমান চেনি দি দিছোঁ আৰু এইখিনি ভালধৰণে উতলিবলৈ দিম। ভালধৰণে লৰাই দিব যাতে গোটেই চেনিখিনি ভালধৰণে পানীত ঘোল খাই যায়। চেনি পানীখিনি আমাৰ পুৰা উতলি গ'ল আৰু এতিয়া একদম ফ্লেমটো হাই ৰাখিব আৰু এটা এটাকৈ ৰসমলাই বলকেইটা যে বনাইছিলোঁ সেইকেইটা দি যাব। গোটেইকেইটা একেলগে দি নিদিব, এটা এটাকৈ দিব আৰু ফ্লেমটো হাই ৰাখিব, মিডিয়াম একেবাৰে নকৰিব। এটা ছাইড এনেকৈ সিজিবলৈ দিম অলপ দেৰি। এইখিনি এটা ঢাকি দিম আমি। 10 মিনিটৰ পিছত মই ছাইডকেইটা সলাই দিলোঁ, ভিডিঅ'টো কৰিবলৈ নহ'ল। আৰু এয়া চাওক, টোটেল 20 মিনিটৰ পিছত আমাৰ ৰসমলাইকেইটা ধুনীয়াকৈ ফুলি আহিলে।
আমার রসমলাইখিনি বিরাটে সফট হয়েছে। এটি আমি এটা এটাকে রবড়িত দি দিম, তার আগত অল্প অল্প প্রেস করে লব। মনত রাখব দুইটা ভিতর এটা বস্তু যাতে গরম হয়ে থাকে, তেতিয়াহে আমার রসমলাইখিনি রবড়িত যেটা দিম সোক করব বস্তুখিনি। রসমলাই সদায় ঠান্ডাকে খাই ভাল লাগে, মই বনায় পেলাই দুঘন্টা ফ্রিজত থই দিলো আর এতিয়া বোলক প্লেটত উলিয়াও। ইয়ামি, দেখাত বিরাটে ধুনিয়া হয়েছে আর খাবলেও তাতকেও টেস্টি হব। ইসুয়ে সদায় ব্যাকগ্রাউন্ড মিউজিক দি থাকে আর দেখিয়ে খাও খাও লাগিলে। তেন্তে আমার ঘরতে বনুয়া রসমলাই রেসিপি বনি রেডি হয়ে গল। এবার পা তেন্তে রসমলাই খাবলে বাহিরলে যাব দরকার নাই, ঘরতে বনাব। প্রসেসটা দেখাত অল্প দীঘলিয়া যেন লাগে, কিন্তু এবার বনালে আপনাদের গম পাব বিরাটে উজু। আজি রেসিপিটা কেনকা পালে মোক জানাব, নাপাহরিব লাইক করিব, শেয়ার করিব, কমেন্ট করিব। যদি আপনাদের মোক চ্যানেলত নতুন হয় প্লিজ চ্যানেলটা সাবস্ক্রাইব করে দিব। বলক তেন্তে মামুবা হুদি সাউ কেনকা হয়েছে রসমলাই, কেনকা হয়েছে মামুবা? তাকে ভালে ঘর বনায় খালে তো এনেকে ঠিকই। হ্যাঁ চলো তেনে মানুষে খাই ভাল পাব বনায় মেলি। ইসু এয়া দেখিছেনে কি করলেহি, গোটেই ভিতর গাৰুবোৰ আনি আনি একটু ফালি থৈছে আর গোটেই আনি পেলাই বাহিরত লেআউট কৰিছেহি। গেঞ্জি তললে কা, গেঞ্জি তললে কা, সি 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 সি, সবে দেখিলে, পেটটো দেখিলে সবে? অঁ অঁ, আর তুমি এইবোৰ কেলে পেলালা, কেলে পেলালা তুমি এইবোৰ? সব উঠোৱা, সব ধুনীয়াকে উঠোৱা। অঁ তুমি গুড বয়, সব উঠোৱা, সব উঠাই আকৌ জেগাত থৈ দিয়া, সোফাত থৈ দিয়া, সোফাত হে টান নথয় না, সেইবোৰ উঠোৱা। অঁ না ইয়াত আনা, ভিতৰলৈ আনা, ভিতৰলৈ, এই চফাত থোৱাহি বলা। অঁ ইয়াত থোৱা, ইয়াতহে, ইয়াতহে, ইয়াত থোৱা, ইয়াত থোৱা, অঁ ধুনীয়াকৈ থোৱা, আগতে যেনেকৈ আছিলে তেনেকৈ থৈ দিয়া, সজাই পেলাই থোৱা, অঁ ধুনীয়াকৈ থোৱা, গুড, পাইছে, বাহ, বেলেগ আৰু দেই। অঁ সেইটো লৈ আহা, সেইটো লৈ আহা, বৰ ভাল ল'ৰা দেই, অ'হো ঢেৰ কাম কৰিছা দেই ইছুৱে, তুমি কিন্তু পুৰস্কাৰ পাবা দেই ইছু। অঁ সেইটো থৈ দিয়া, মাজত থৈ দিয়া, সেইটো মাজত থৈ দিয়া, বা ইয়ে, ক্লেপ ক্লেপ কৰি দিয়া, ক্লেপ ক্লেপ, ইয়ে, গুড। এবাৰ এই বাল্টিংটো কি কৰা তুমি, ইয়াত কি কৰিবা তুমি, আর তুমি হাফ প্যান্ট পিন্ধা নাই কেলে, অকল ডায়পারটা পিনি আছে যে কেলে, দুষ্ট, ইয়াত কি কৰিবা তুমি, পানি ভরাবাগে না তুমি, পানি ভরাবাগে, কত যাবা তুমি পানি ভরাবলে, কত ও যাবা দুষ্ট।